ভাল লাগিছে। কংগ্ৰেছৰ জয় নিশ্চিত, ভাৰতীয় জাতীয় কংগ্ৰেছে এবাৰ বিহালী সমষ্টিৰ উপ নিৰ্বাচন জয়যুক্ত হ'ব, গতিকে তাৰে ইয়াৰ পৰিচয় পাইছে, ভাল লাগিছে, খুব ধুনীয়া দেখিছে। সকলো জেগাতে আমাৰ বিভিন্ন ধৰণৰ স্তৰৰ সকলো ৰাইজ ওলাই আহিছে, আশীৰ্বাদ কৰিছে। আজি বিভিন্ন ধৰণৰ বহু জেগাত প্ৰচাৰ হৈছে, এতিয়া বিহু মাৰিজ হৈছে, আমাৰ ইয়ালৈ অসম গৌৰৱ গৌৰৱী ডাঙৰ আহিছে, গতিকে সকলোৱে প্ৰচাৰ কৰিছে, ভাল লাগিছে, ভাল, চবতে ভাল হ'ব, ধুনীয়া নিৰ্বাচিত হ'ব, আমি বহুত আশা লৈ আহিছোঁ। আজি খানঘট গৌৰৱ গগৈ ইয়াত আছে, আমাৰ ভালেকেইজন বিধায়ক আছে, মই যোৱাকালি ৰাতি আহিছোঁ আৰু আজি ৰাতি থাকিম, অহাকালি যাম, আকৌ আহিম। দীপাৱলী আছে, দীপাৱলীৰ পিছত, কাৰণ মানুহৰ লগত মোৰ বহুত পুৰণা সম্পৰ্ক আছে, কাৰণ মই যুৱ কংগ্ৰেছ আৰু এন আই চুৱাৰ সভাপতি আছিলোঁ ভাৰতীয় জাতীয় কংগ্ৰেছৰ অসম চেপ্টাৰৰ প্ৰায় 7.5 বছৰ, আৰু এই অঞ্চলৰ এই আশে পাশে গোটেইখিনি জিলাৰ লগত মোৰ বহুত পুৰণা এটা সম্পৰ্ক আছে যুৱ প্ৰজন্মৰ লগত, গতিকে বহুত মৰম সকলোলৈ। নিৰ্বাচনৰ সময়ত আপোনালোকে জানে আমি নিৰ্বাচন খেলিব লাগে, ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থীজন আমি খুব আশা কৰিছোঁ এইবাৰ এটা ভাল ভোটত, এটা ভাল হিচাপত আমাৰ ইয়াৰ পৰা জয়লাভ হৈ যাব আৰু অসম বিধানসভাত আমাৰ বিধায়কৰ সংখ্যা বাঢ়িব। এইবাৰ বাই ইলেকশ্যনত 5টা ছিটত নিৰ্বাচন হৈ আছে আৰু নিৰ্বাচনত গৰিষ্ঠ সংখ্যক ছিটতে আমি এইবাৰ জয়লাভ কৰিম। আৰু আপোনালোকে মিডিয়া হ'ল এটা স্তম্ভ, মিডিয়াৰ চকুৰ আগৰ পৰা কোনো কোনো শাৰীটো যাবই নোৱাৰে, কাৰণ মিডিয়া এটা বহুত ডাঙৰ আছে। কোনো ৰাজনৈতিক ইলেক্ট্ৰনিক মিডিয়া, প্ৰিণ্ট মিডিয়াক এৰি কেনে কেতিয়াও ছাকচেছফুল অৱস্থাত কেতিয়াও এষ্টাব্লিছ হ'ব নোৱাৰে, এইটো এটা মিডিয়াৰ এটা গৰিমা আছে আৰু আমি সদায় সন্মান কৰি আহিছোঁ। আৰু মোৰ লগতো আমি ছাত্ৰ ৰাজনীতি কৰাৰ পৰা ইলেক্ট্ৰনিক মিডিয়া, প্ৰিণ্ট মিডিয়াৰ পৰিয়ালৰ লগত আমাৰ বহুত ভাল সু সম্পৰ্ক। আপোনালোককো শুভেচ্ছা জনাইছোঁ পবিত্ৰ দীপাৱলীৰ আৰু এই নিৰ্বাচনৰ কাৰণে আমি আশীৰ্বাদ বিচাৰিছোঁ। আমি এটা যাতে ভাল সংখ্যক ভোটত মাৰ্জিনত জয়ন্ত বৰাক অসম বিধানসভাৰ মজিয়ালৈ আমি যাতে লৈ যাব পাৰোঁ, ৰাইজৰ দহৰ কামৰ লগত আমি ভাৰতীয় জাতীয় কংগ্ৰেছক অসমৰ বুকুত আৰু শক্তিশালী কৰিব পাৰোঁ। কাৰণ ভাৰততো ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'বই, ভাৰত ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰীত্ব আৰু বেছিদিনটো কোনো ধৰি ৰাখিব নোৱাৰে, কেইটামান দিন ধৰি ৰাখিছে আৰু, সদায়তো নোৱাৰে। আৰু অসমত মই ভাবোঁ আমাৰ বিধানসভাৰ শক্তি বাঢ়িব লাগে আৰু এই অঞ্চলত এই বিধানসভাটো দখললৈ অহাৰ পিছত ওচৰ পাঁজৰতো আমাৰ বিধায়কজনৰ কৰ্মপন্থাই নিশ্চয় আগুৱাই লৈ যাব আৰু আপোনালোকৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ। আমি যথেষ্ট ভাল সঁহাৰি পাইছোঁ, আপোনালোকেতো প্ৰথম, মই আপোনালোক দেখিছোঁ প্ৰথম মিটিং, এইখনতো এখন সৰু মিটিং, তাতে যিদৰে আপোনালোকে নিজে সম্প্ৰচাৰত আছে দেখা পাইছে আৰু ইমান ডাঙৰ দীঘলীয়া এটা ৰেলীত প্ৰত্যেকে ঘৰৰ পৰা ওলাই এটা ৱেভ কৰি আছে, এইটো এটা ভাল। বিহালীৰ মানুহটো বহুত ভাল হয়, বহুত মৰমীয়াল হয়, সংস্কৃতি পৰায়ণ হয়, তেওঁলোকে বহুত আহিছে, মন্ত্ৰী আহিছে, বিধায়ক আহিছে, মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট আহিছে, তেওঁলোকে মণ্ডলে মণ্ডলে বুথে বুথে ষ্টেচন কৰিছে, তেওঁলোকে অপৰান্ত তেওঁলোকে চেষ্টা কৰি আছে, গতিকে এইটো ডেম'ক্ৰেচি, এইটো এটা ডেম'ক্ৰেচি, এইটোৱে ৰাজনীতি। কিন্তু কথা এটা হ'ল, জনসাধাৰণে যেতিয়া গোটেই ভোটেই দি দিব আমাৰ কেণ্ডিডেটক, কেণ্ডিডেটটো আমাৰ জিকিয়েই যাব, আমাৰ কেণ্ডিডেটটো জিকি ওলাই যাব, জনসাধাৰণটো আচল পাব্লিকৰ অন্তৰাত্মাটোতো কোনোৱে হেৰি কৰি লৈ যাব নোৱাৰে, গতিকে ইয়াত আৰু বেলেগ আৰু কথা নাই। আমি তেওঁলোকৰ আশীৰ্বাদ বিচাৰিছোঁ, আমি যিহেতু ভাৰতীয় জাতীয় কংগ্ৰেছ, আমি যিহেতু এতিয়াও এলায়েন্সত আছোঁ, এলায়েন্সত ভংগ বুলি ঘোষণাই কৰিছে, কাইলৈ আকৌ লিলিট মিটিং হৈ যাব পাৰে, কি ডাঙৰ কথা হ'ব। এইবিলাক গোটেই আমাৰ অসমখন চাৰিফালৰ পৰা, কাৰণ বৰ অসমখন এই গোটেই ৰাজ্যবিলাক আমাৰ এদিন অসমৰে পাৰ্ট আছিল, আৰু বৰ অসমখনত কোনোবাই যেতিয়া এনেকুৱা ধৰণৰ অভিযোগবিলাক আহে আমি বহুত কষ্ট পাওঁ। আমাৰ দাঁতিকাষৰীয়া ৰাজ্যবিলাক এই কথাবিলাক আমি খুব ভালকৈ আমি চিন্তা চৰ্চা কৰিব লাগিব, বৰ্ডাৰ ইছ্যুবিলাক ডেপুটি কমিশনাৰসকলে খুব সতৰ্ক থাকিব লাগিব, অসম ভূমিক কোনোবাই যদি হস্তক্ষেপ কৰিম বুলি ভাবে এইটোতো বৰ কষ্টকৰ আৰু ধৈৰ্য ধৰা বৰ কঠিন। কোনটো ক'ত থানবান হৈছে, থানবান হোৱা নাই, ইণ্টাৰভিউহে চলি আছে, প্ৰচাৰ অভিযান চলিছে বিহালীত, বিজেপিৰ মন্ত্ৰী বিধায়কসকলৰ আচলতে নিদ্ৰাহৰণ হৈছে।
যতেই গৈছো আমি প্রচার কার্যত রাইজে বিপুল সমর্থন দিছে, স্বতঃস্ফূর্তভাবে রাইজ ওলাই আহিছে। আৰু আজিও গৌরব গগৈ ডাঙরিয়া আমার শ্রদ্ধার নেতা, অসমৰ গৌরব, উত্তর পূর্বাঞ্চলের গৌরব, লোকসভার বিরোধী দলের উপ দলপতি, তেখেতেও গোটেই বিহালীত সভা সমিতি করে আছে, রাইজের সমস্যাখিনি বুঝ লৈ আছে। আর রাইজে গৌরব গগৈ ডাঙরিয়াক রাইজে কংগ্রেস দলক যথেষ্ট সমর্থন দিছে।